আপোনালোকে ওপৰত পাহাৰখন ইমান সুন্দৰ লাগে দেখিলে নাই বহুত সুন্দৰ লাগে মই পথাৰত কাম লগাই আছিলো তাৰপিছত কাম লগাই দেখোন আহি ঘৰ পাই গলোহি এতিয়া ভৰি হাতকেইটা ধৰি লওক লৰাটনো তই এটা কথা ন সেইদিনাখন যেন কাটিছিলে আপোনালোকে চাই লওক নহয় লগতে কৈ দিছে পটককে কবলৈ নাই কোৱা কিন্তু মোক সাৱধান কৰি দিছা অ বাইদেউ বোলে আমাক মোক ক'বলৈ নাই কোৱা মানে পাছে পৰে মই যেনিবা কম তোক এতিয়া পটককে নকওঁ তহঁতৰ পতককে ক'ৰ পৰা কাজিয়া কৰিব পাৰ ঠিক নাই নহয় খং উঠিব সেই বেছি দূৰত্বত নহয় সেই লগতে কৈ দিছে মোক অ বাইদেউ বোলে নকব দিয়া আপোনাক কৈছে সেইটোৱে কাটিলে বোলে চাই লওক আপোনালোকে চাই লওক দেখিলে মই ক'লো নাই চোৰে চোৰ কৰিলে তাত কিবা এটা থৈ যায় আমি চিনি পাব লাগিবতো ধোৱা পৰিব লাগিবতো এতিয়া আপোনালোকে চিন্তা কৰক আমাৰ জপনাখন কাটি থৈ গ'ল আৰু লগত যোনকেইটা গৈছিল লগৰকেইটাই কিয় কৈ দিলে তেতিয়াহ'লে চিন্তা কৰক লগৰকেইটাই কৈ দিলে দেখিলে দেখিলে কৈছে যেনিবা মোক কৈছে বাইদেউ মই একদম আপোনাক কাঠৰ এক অনুৰোধ কৰিছো কাকতি মিনিট কৈছো দেই আমি বিশ্বাস নকওঁ নহয় সেইটোৱে কৈছে মই একদম আপোনাক মই একদম নকবলৈ কৈছো দেই মই নকওঁ কৈছো দেই তাৰপৰা বোলে আপোনালোকক বোলে জপনাখন যে কাটিলে এই আমুকা বুলি কৈ দিলে নামটো বোলে ঘৰতো প্ৰকাশ নকৰিব আপুনি মনে কব আপুনি অকণমান সাৱধান আপোনালোকৰ ল'ৰাবোৰকো নকব খং উঠিব বোলে

চিন্তা কৰকচোন বাৰু কৈছে মানে আপোনালোকৰ ঘৰখনৰ কাৰণে অকণমান মানুহবোৰ বহুত বোলে হেৰি নিচিনা হৈছেগে বোলে সেইটো কাৰণে আপোনালোকে অকণমান সাৱধান হৈ থাকিব দেই এটা এটাকে সদায় বোলে এটা আপোনালোকৰ বিঘিনি হৈ আছে বোলে আপোনাৰ সেইখন বোলে আকৌ এতিয়া কালি পখী বোলে জপনা কাটিছে বোলে আপোনালোকৰ ঘৰখনত অলপমান হেৰি হ'বলে হৈছেগে বোলে আপোনালোকৰ সাৱধান হ'ব দেই এনেকে কৈছে মোৰ মনটো সেইটো কাৰণে তাৰমানে তহঁতক নকওঁ আৰু মই সাৱধান হৈ থাকিম আৰু দেই ক'ব নালাগে ইমান যদি দম ইমান যদি আমি যদি আমি নহয় কাকো অনিয়াই নকওঁগৈ দেখোন অনিয়া নকৰো অনিয়াই মানে নকৰিলে কি হব ইহঁতৰ পেটতকু কফ আছে নহয় আমাৰ প্ৰতি অ হেৰি আছে দেখুৱাহে মুখতে ভাল অন্তৰ অন্তৰ কি কা মনোভাৱ কোনো ক'ব নোৱাৰি নহয় সেই ধানটোৰ প্ৰতি কণটো মানুহৰ প্ৰতি মনটো নহয় জানো অসমীয়া দৃষ্টাৰ এটা আছে তেনেকুৱা ধৰণে সেইটো কাৰণে কৈছে চাব ধান কৰি দিছো আপোনালোকক আৰু কিবা কবা ৰাস্তাৰ মুখত ঘ হে আপোনালোকে অলপমান ক ৰাতিও অলপ কিবা সাৱধানে হুব আৰু বোলে হেৰি কৰিব বোলে এই সাপিব বোলে আপোনালোককে কিবা এটা কৰিবলৈ লাগিছিলে যদি ঠিক নাই নহয়

ৰাস্তা কিনাৰত হ'লে ভালো বেয়াও এইটো ৰাস্তা চাওক এইটো ৰাস্তা আৰু এইটো এইটো ঘৰ লাগি আছে চাওক গাঁৱলীয়া পৰিৱেশত আমি পাহাৰ কিনাত থাকোঁ আপোনালোক কৈছোঁ শাৰীখন পাহাৰ আৰু চাওক ৰাস্তাটো চাওক একদম একদম ঘৰটো একদম ৰাস্তাটো কিনাওঁতে হয় তেনেকুৱা মই পথাৰত কাম কৰি আছিলোঁগৈ জেওৰা লগাই আছোঁ যে গৰু মেলিলেই আজি গোটেই জপনা চপনা ভাঙি লৈ গৈছে গৰুৱে কি কয় ছাগলী ল'মা নেকি লয় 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 আৰু পানীগিলাচ দেচোন মই পানীগিলাচ খাই লওঁ আৰু সেই ভয় এতিয়া ধুই লওঁ ইয়াত ধান চান সকলো দায় হৈ গল তাৰপিছত কিছুলোকে গৰু বান্ধিছে আৰু কিছুলোকে মেলি দিছে আচলতে নিজতো হবলেহে চাই আৰু আনৰ কাৰোবাৰ জেওৱা দি হৈছে নে হোৱা নাই বা ধান দি হৈছে নে সেইটো নাচাই নিজতো সোৱাদহে চাই আৰু কি হ'ল নাখাও মাছ অকণ লৈ আনগে দেই মাছ সোনকালে আপুনি নকাব যাব লাগিব অঁ আচ্ছা আচ্ছা অঁ আমাৰ মানে ওচৰত মাছ মাছ মাংসৰ দোকান নাই অকণমান দুই তিনি কিলোমিটাৰ চাৰি কিলোমিটাৰ আঁতৰত যাবলৈ তেতিয়াহে মাছৰ দোকান আছে আমাৰ ইয়াত মাছৰ দোকান চাৰি দোকান নাই চাওক আমাৰ গাঁৱলীয়া পৰিৱেশ একেবাৰে গাঁৱত নাম ইয়াত থাকো না চালে একে একদম গা মই পানীগিলাক খানিবিচোন দে পানী খাই লওঁ মই এতিয়া ভিতৰত নুশোম আৰু তাৰমানে একেবাৰে গা পাটো ধুই লওঁ জেওৱা দি আছো তাৰমানে জেওৰা জেওৱা জেওৱা ক'ত ছাগলীজনী যা যা দুপেয়া নাখালোঁ মানে হেৰি আছে মানে এইকেইদিন কামৰ ভিৰ নাযাওঁ আৰু কিবা এটা মানে সুন্দা ভাতটো খাবলৈ ভাল নালাগে মাছ মৰা মাংস মাংস অকণমান হ'লেও ভাল লাগে এই পানীগিলাচ পানীগিলাচ যে সন্ধিয়া হ'লেই আৰু নাৰা না সঁচাকৈ দেই জেওৰাখনৰ এই জপনাখনৰ কথাহে চিন্তা কৰিছিল কেনেকৈ কাটি নহৈ গৈছে আপোনালোকে নিজে চাওক না এইখন একদম জপনাখন কাটি থৈ গৈছেগৈ চাওকচোন বা ইমান দম যদি আমাক কিবা এটা কৰিব লাগে জপনাখনো কাটি থৈ যায় মই হাঁহিয়ে দিছৰ পৰা কিবা এটা যদি কৰিবলৈ আছে আমাক কৰ দে পান দে পান দে কপত লৈ আহিছে যে নাইতো গিলাচেইতো গিলাচ বেয়া খা সোনকালে যা আজিকালি দেশ কাল বেয়া হ'ল দেই ল'ৰা এইবোৰ এতিয়া সতৰ্কবাতি কৰি দিছে সেইটো কাৰণে তহঁতিও সাৱধান হয় কাৰ মনত কি ভাবিছে ঠিক নাই নহয় কৈ দিছে আপোনালোকৰ ঘৰখন অকণমান সাৱধানতা কৰি দিছোঁ বোলে মই নক'ম বুলি ভাবিছিলোঁ বোলে কৈ দিছোঁ হ'লেও আপোনালোকৰ ঘৰলৈ বেয়া লাগিছে কৈছে যাওঁ যদি কপালহঁত লিখা আছে হ'বই হ'লনে বাৰু কপালৰ লিখন কোনে খন্দাব পাৰিব হ'লেও এইবিলাক ভয় নক'বা কিন্তু অলপ সাৱধানৰ মন নাই বুলি কৈছেতো আৰু আমাৰ মায়ে চাওক আপোনালোকে আপোনালোকৰ কথামতে আমাৰ মায়ে একদম পূৰা ঘৰটো মচি দিলে খালী এইডোখৰ লগাবলৈ আছে এডোখৰ অকণমান টাইম লাগিব লগাওঁতে এইডোখৰ লগালে অলপ সুন্দৰ হৈ যাব চাওক চাই লওক খালী এডোখৰ ভাগি আছে এইডোখৰ অকণমান মেৰামতিটো কৰিব লাগিব বাঁহ চাউল লগাব লাগিব কিন্তু বাকী আপোনালোকৰ কথামতে পূৰা মচি দিলে ইয়াত মই ৰাইজে যিটো কয় মই সেইটোকে কওঁ মই কামৰ পেচাৰ কাৰণে মই বহুত কাম পৰি থকা কাৰণে পৰা নাছিলো এতিয়া অলপ ধান চান দাই হল নহয় কামটো পাত ৰহাৰ কাৰণে আপোনালোকৰ কথা মতে মই দিলো এতিয়া আপোনালোকে মোক আৰু কিবা কিবি বেয়া বেয়া কমেণ্ট কৰি নাথাকিব নাই নাই নকয় নকয় এতিয়া ভালে পাইছে চাই যাবহি আমাৰ ঘৰলৈ আহিব ন আপোনালোকে আহিব আছো আমাৰ ঘৰত আমি পাহাৰ কিনাত আছো ঘৰ এইখন পাহাৰ ওলাই আছে পাহাৰ কিনাতহে থাকো আমি আৰু এইখন চাই লওক থাক কিন্তু বেলেগ ভাল লাগে দেই পাহাৰকেইখনত আমি শুই উঠিয়ে পাহাৰখন দেখোঁ বেলি উদয় হোৱা দেখোঁ মানে বেলিটো ওলোৱা দেখোঁ কিমান ভাল লাগে এইটোৱে ক'লোঁ নাই আচলতে এনেকুৱা কপাল কিন্তু বেলেগৰ নাথাকে কিন্তু দেই সঁচা নে ক'লোঁ চাওক না আপোনালোকে এনেকুৱা দৃশ্যসমূহ চাবৰ কাৰণে মানুহে বহুত দূৰ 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 দূৰণিলৈ যায় কিন্তু আমি শুই উঠিয়ে এনেকুৱা দৃশ্যই দেখোঁ চাওক কিমান এটা সুন্দৰ লাগে চাওক না বহুত ভাল লাগে আন আন গোৱান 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 চাই লওক গৰুৰ মুখৰ এটা বান্ধি থৈছোঁ আমি এইখন পথাৰ এইকখন পাহাৰ কিমান সুন্দৰ চাওক না আপোনালোকে এনেকুৱা দৃশ্যবিলাক চাব গ'লে বেলেগ মানুহে বেলেগ আঁতলৈ যায় কিন্তু আমি শুই উঠিয়ে দেখোঁ চাওক দেখিলে নহয় সেইখন চাওক কিমান সুন্দৰ এই মই গা ধুই লওঁ দেই যা যা যাহ খোজা ঘূৰ ঘূৰ খোজা ঘূৰ ঘূৰ এই বোৱাটো চট চোৱা নাই যা তাকো ঠাণ্ডাখনত খোজা অঁ খোজা ঠিক আছে হ'ব দিয়ক ভিডিঅ'টো সামৰণি মাৰিছোঁ এতিয়া মই গা পাটো ধৰি লওঁ আৰু দোকান যাব লাগিব ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ ধন্যবাদ